আৰু এবাৰ আমি খবৰ জনাবলৈ লৈছো বিহাৰৰ চপৰাত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। বিস্ফোৰণত প্ৰাণ গৈছে একেটা পৰিয়ালৰ ছজনৰ। ৰহস্যজনকভাৱে ঘৰতে ঘটিছিল বিস্ফোৰণটো। ধ্বংসস্তূপৰ পৰা মৃতদেহ উদ্ধাৰ কৰিছে আৰক্ষী। ঘটনাস্থলীত উপস্থিত হৈছে ফৰেনচিক বোমা বিশেষজ্ঞৰ দল। ভয়ংকৰ বিস্ফোৰণৰ পূৰ্বে সংঘটিত হৈছিল কেইবাটাও সৰু সৰু বিস্ফোৰণ। ঘটনাস্থলীত উপস্থিত আৰক্ষীয়ে অব্যাহত ৰাখিছে এতিয়াও তদন্ত। ৰহস্যজনক বিস্ফোৰণক লৈ সংসদজুৰি তীব্ৰ চাঞ্চল্য দৃশ্য দেখুৱাইছো নিউজ এইটিনৰ দৰ্শকক। আৰু এই দৃশ্য বিহাৰৰ চপৰাৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে। এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছো নিউজ এইটিনৰ দৰ্শকক। এই মুহূৰ্তত বিহাৰৰ চপৰাৰ এই ঘটনাটো বিস্ফোৰণত প্ৰাণ গৈছে একেটা পৰিয়ালৰ ছজন লোকৰ। ৰহস্যজনকভাৱে ঘটিছে এই বিস্ফোৰণটো। ঘৰটোৰ ভিতৰত এনেকৈ কিয় বিস্ফোৰণ হ'বলৈ পালে? কাৰণ সৰু বৰ কেইবাটাও বিস্ফোৰণ হৈছে তাৰ পূৰ্বে, তাৰ পাছত এটা ডাঙৰকৈ বিস্ফোৰণ হৈছে। অৰ্থাৎ চিলিণ্ডাৰ যদি বিস্ফোৰিত হ'লহেঁতেন তেন্তে এবাৰেই হ'লহেঁতেন বা ডাঙৰকৈ হ'লহেঁতেন। সৰু বৰ কেইবাটাও হৈছে, গতিকে কিবা বিস্ফোৰক সামগ্ৰী তাত আছিল নেকি? ধ্বংসস্তূপৰ পৰা ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে ছটাকৈ মৃতদেহ, আৰু হয়তো মৃতদেহৰ সংখ্যা বৃদ্ধি পাব পাৰে বুলি আশংকা ব্যক্ত কৰিছে। ঘটনাস্থলীত ফৰেনচিকৰ দল উপস্থিত হৈছে, বোমা বিশেষজ্ঞৰ দল উপস্থিত হৈছে, আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আৰু সেই স্থানৰ পৰা আমি দেখুৱাবলৈ চেষ্টা কৰিম। তাত আমাৰ সাংবাদিক সঞ্জয় উপস্থিত হৈছিলগৈ। সঞ্জয়ে আমাক সবিশেষ দেখুৱাব সেই স্থানৰ পৰা, ঘটনাস্থলীৰ পৰা আমাক দেখুৱাব সবিশেষ। কিন্তু এই মুহূৰ্তত আমি দুটাকৈ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ নিউজ এইটিনৰ দৰ্শকক। প্ৰথমতে এনেকৈ সৰু সৰুকৈ বোমা বিস্ফোৰণ হৈছিল, বোমা নতুবা বিস্ফোৰক সামগ্ৰী থকাৰ সম্ভাৱনা কৰা হৈছে। তাত সৰু সৰুকৈ বিস্ফোৰিত হৈছিল, তাৰ পাছতে এটা প্ৰকাণ্ড বিস্ফোৰণ হৈছে, ৰহস্যজনকভাৱে ঘটিছে, কোনেও তৰকিব পৰা নাই কিহৰ বাবে ঘটনাটো সংঘটিত হ'ল। দৃশ্য ইয়াত বিহাৰৰ চপৰাত ভয়ংকৰ বিস্ফোৰণৰ খবৰ দেখুৱাইছে আৰু কেমেৰাত বন্দী হৈছে এটা সমগ্ৰ দৃশ্য। অৱশ্যে নিৰাপদ স্থানত তেওঁলোকে অৱস্থান কৰিছে আৰু নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে। প্ৰথমতে প্ৰশাসনে নিৰাপদ স্থানলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিছে আৰু তাৰ পৰা কেমেৰাত বন্দী কৰা হৈছে এই দৃশ্যসমূহ। একেটা পৰিয়ালৰ ঘৰত থকা ছজনৰে মৃত্যু হোৱাৰ খবৰ আহিছে আৰু এতিয়াও উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। নিশা হৈছে যদিও ফৰেনচিকৰ বা বোমা বিশেষজ্ঞৰ দলো তাত উপস্থিত হৈছে আৰু উদ্ধাৰ অভিযান এতিয়াও অব্যাহত ৰখা হৈছে সেই স্থানত। কিন্তু ৰহস্যজনক কথাটো হৈছে, সৰু সৰু বিস্ফোৰণ কিয় সংঘটিত হ'ল বা তাৰ পাছত ভয়ংকৰ বিস্ফোৰণটো সংঘটিত হ'ল, সেই সবিশেষ আমি জানিবলৈ চেষ্টা কৰিম। সঞ্জয় আছে তাতে, সঞ্জয় দেখুৱাব আমাৰ সামগ্ৰিক পৰিৱেশ। सारण के खुदाई बाग में पटाखा बनाने के दौरान एक मकान में ब्लास्ट होता है और उसकी इंटेंसिटी देखिए। ये जो आप बिजली का पोल देख रहे हैं और वो इसके जो ईंट उड़े हैं मकान के, उसने उसको भी डैमेज किया और देखिए कैसे वो झुक गया नीचे की तरफ और मकान की ईंट जो है वो चारों तरफ बिखर गई। एक तस्वीर थोड़ा आप देखिए, यहाँ पर एब्सकल के रूप में ये दीवार खड़ी है और मकान की ईंट यहाँ तक पहुँचे हैं। इससे आप अंदाजा लगा सकते हैं कि इंटेंसिटी कितनी ज़्यादा थी, यानी मकान में जब ब्लास्ट हुआ था तो उस समय तीव्रता इतनी अधिक थी कि ईंट उड़कर जो घटनास्थल है वहां से इतनी दूर तक आकर गिरे हैं। ऐसे में अंदाजा लगाना मुश्किल नहीं है कि जो एक्सप्लोसिव क्रैकर के मैन्युफैक्चरिंग के लिए रखे गए थे उनकी इंटेंसिटी काफी ज्यादा थी। ये जो घटनास्थल जहां पर आप जेसीबी मशीन देख रहे हैं ठीक उसके बगल में है और वहां से मकान की ईंट जो है वो लगातार ब्लास्ट के बाद उड़कर यहां पर आए हैं। और ये जहां पर फील्ड है जहाँ पर हम इस वक्त खड़े हैं, चारों तरफ जो आप ये ईंट देख रहे हैं ये उसी मकान के हैं जहाँ पर क्रैकर बन रहे थे और कई डब्बे जो हैं इस वक्त आपको दिख रहे होंगे और सबसे ज़्यादा ईंट बिखरे पड़े हैं। यानी आसपास के लोग अगर यहाँ पर इकट्ठे होते तो निश्चित तौर पर कई लोगों को यहाँ पर जख्म पहुँचता, कई लोग इंजर्ड होते। और ये गनीमत रहा कि उस वक्त फील्ड में कोई नहीं था घटनास्थल के वक्त, चूँकि 10:30 बजे की ये घटना बताई जा रही है। चारों तरफ जो आप ईंट देख रहे हैं उसी मकान के हैं तो इंटेंसिटी को लेकर अब कोई शक नहीं है कि काफी ज्यादा इंटेंसिटी थी। जिन लोगों से बात हुई या फिर पुलिस अधिकारी मानते हैं कि जो एक्सप्लोसिव रिकवर यहां से हुए और जिन एक्सप्लोसिव से मैन्युफैक्चरिंग का काम चल रहा था उसकी इंटेंसिटी काफी घातक थी। सवाल यही है कि इतनी इंटेंसिटी वाली एक्सप्लोसिव से क्रैकर का निर्माण हो रहा था, पटाखे बन रहे थे, ये संयोग ही रहा कि आज तक कभी कोई घटना नहीं घटी और लापरवाही बरती गई
चाहे जिस स्तर पर बढ़ती गई हो, इंटेलिजेंस का भी ये फेलियर है, क्योंकि थाना स्तर पर भी इंटेलिजेंस को अपॉइंट किया जाता है और उनका ये काम है कि थाने के अंदर जो ज्यूरिडिक्शन है थाने का, वहां पर किस तरह की गतिविधियां कहां पर किस जगह चल रही है उसकी छानबीन करें। आपको याद होगा कि पिछले दिनों भागलपुर में भी ये घटना घटी थी और थाना की भूमिका जो थी वो सवालों के घेरे में थी, क्योंकि बम बनाया जा रहा था एक मकान में और थाने को इसकी भनक तक नहीं थी। बहरहाल इस मामले में भी कमोबेश घटना वही है। जिलाधिकारी पूरे मामले की जांच के बाद कार्रवाई का भरोसा जता रहे हैं, लेकिन देखना होगा जब कार्रवाई होगी तो कौन कौन से लोग इसके दायरे में आते हैं। कैमरा पर्सन सुबोध के साथ संजय कुमार, न्यूज 18, खुदाईबाग, छपरा। धन्यवाद संजय। राज्य पुनः डायनी अंधविश्वास सन्देह हत्याकांड संघटित है। डायनी अंधविश्वास सन्देह यबार विधवा महिला हत्या कर कोकराझार पर्वतझोरत चांचल्यक घटना संघटित है। पानु हासदा नाम विधवा महिला हत्या कर निशा महिला मूरत कोरेरे आक्रमण कर घटना सन्दर्भ महिला पुत्रसह देवरेकक आटक कर धृत देवरेक नरेश हेम्ब्रम पुत्र बाजुन हेम्ब्रम आरक्षी अब्याहत रखे घटनार समग्र तदंत किन्तु चांचल्यकर घटना एगारी विधवा महिला कोरेरे मरियाई मरियाई हत्या कर केवल डायनी और अंधविश्वास सन्देह और कोकराझार पर्वतझोरत यह घटना संघटित और पानु हासदा विधवा महिला नाम निशा महिला मूरत कोरेरे आक्रमण कर महिला पुत्र और देवरेक यह घटन जड़ित थेह प्रकाश कर गति के दुके इतिम्य आटक कर देवरेक नरेश हेम्ब्रम पुत्र बाजुन हेम्ब्रम और आरक्ष तदंत अब्याहत रखी से मुहूर्त भाष्य शुना चेस्ा कर निजर लड़ाक आनी से यू सजित हेम्ब्रम और तार खुरा जे नरेश हेम्ब्रम यू आगरप मैं स्पष्ट यू मोर सन्देह यू डायनी सन्देह कर मार से यू और ये मैं आम तो निजे एक नारे मैं प्रशासन ऊपर मैं यू निर्भर ऊपर मैं दायित्व दी आशा रखी जाते ये हत्या कर हत्याकारीक जाते अति शीघ्र तद कर जाते उचित शक्ति शास्ति व्यवस्था कर दिए जाए। अखिल गगोई डांगरिया हक मनोरंजन तालुकदार हक गुटे अजित भूया हक गुटेखिनिक लोक मीटिंग पाती से तक कने कने भोट दी ये राइजे चाहिए राइजर ये लिस्ट तो लगे आम 22 भोट एक्सट्रा पाई किसान मैं जिक भोट दी सकते धन्यवाद ज्ञापन कर राष्ट्रपति निर्वाचन विरोधी दलपति देवव्रत शैकियार नेतृत्व में कांग्रेसी विधायक क्रॉस भोटिंग कर AIUDF विधायक करीमुद्दीन बरभुईया कर अभियोग सन्दर्भ आदालत ले जाब देवव्रत शैकिया प्रयोजन नार्को बा पॉलीग्राफ टेस्टर सजू हो प्रयोजन नार्को बा पॉलीग्राफ टेस्टर सम्मुखीन हम विरोधी दलपति देवव्रत शैकिया আমার বিধায়ক প্রয়োজন সাপেক্ষে লাই ডিটেক্টর টেস্টর সম্মুখীন হবলে ভয় করব না লাগে আর তেতিয়াই কথাখিনি স্পষ্ট হবে পিছে নার্কো বা পলিগ্রাফ টেস্টর বাবে দেবব্রত হৈকিয়া কিয় সাজু হৈছে ইয়ার বাবে প্রথমে শুনক এইজন AIUDF বিধায়ক করিমুদ্দিন বরভূঞার এই মন্তব্যটো তে তেওলুকে লিস্ট দিব লাগে CLPA লিস্ট দিব লাগে যে কা কোনে কোনে ভোট দিছে এটো রাইজে চাই আছে রাইজৰ এই লিস্ট লাগে। राष्ट्रपति निर्वाचन 20 विरोधी विधायक क्रॉस भोटिंग अभिलेख सृष्टि कर पीछते विरोधी दलपति देवव्रत शैकियार विरुद्ध करीमुद्दीन बरभुईये मंतव्य करीमुद्दीन बरभुईयार यह मंतव्य षड़मूलक प्रचार आख्या देवबारे देवव्रत शैकिया यार विरुद्ध आन एक गोचर तरीबी जानवे এতিয়া মই আকৌ এটা কেছ দিব লাগিব আৰু এবাৰ মই মানে মোৰ গুছৰত আৰজি দিম যে যেটো DDT টেষ্ট বুলি কয় DDT দিব লাগে তেওঁৰ ওপৰত যাতে ডিসেপশন ডিটেকশন টেষ্ট এটা কৰাব পাৰি হেয়া হ'ব পাৰে পলিগ্ৰাফি টেষ্ট বা ব্ৰেইন মেপিং বা অন্য কিবা উপায় কৰি যাতে তেওঁ সঁচা কৈছে নে মিছা কৈছে এখিনি আনিব পাৰি। আনহাতে দেওবাৰে যোৰহাটত অনুষ্ঠিত
অসম প্ৰদেশ চাহ জনগোষ্ঠী আদিবাসী কংগ্ৰেছ কোষৰ ৰাজ্যিক অভিৱৰ্তনত উপস্থিত থকা দেৱব্ৰত শইকীয়াৰ লগতে কেইবাজনো কংগ্ৰেছ নেতাই ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিং সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি AIDFৰ বিধায়ক আৰু নেতাসকলক তীব্ৰ সমালোচনা কৰে। কংগ্ৰেছ বিধায়কৰ ক্ৰছ ভোটিং সন্দৰ্ভত বিধায়কসকলৰ পৰা প্ৰস্তাৱ আহিলে লাই ডিটেক্টৰ সহায় ল'ব পৰা যাব বুলি মত ব্যক্ত কৰে APCCৰ সভাপতি ভূপেন বৰাই। যদি বিধায়কসকলৰ ফালৰ পৰা লিখিতভাৱে প্ৰস্তাৱ দিয়ে তেতিয়াহ'লে আমি সেই সম্পৰ্কটো নিশ্চয় আলোচনা কৰিব পাৰিম। আনহাতে জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰাণা গোস্বামীয়েও শীঘ্ৰে কংগ্ৰেছত থকা গদ্দাৰ বিধায়কসকলক বিচাৰি উলিয়াই দলটোক বিপদৰ পৰা ৰক্ষা কৰাৰ পোষকতা কৰে। গাদ্দাৰবিলাকক বাছি লৈ তেওঁলোকক যিকোনো প্ৰকাৰে মুঠতে দলৰ পৰা বহিষ্কাৰ কৰি দলটোক বচাব লাগিব আৰু অনাগত দিনৰ অসমৰ জনগণৰ কাৰণে কাম কৰিব লাগিব। এনেদৰে ক্ৰছ ভোটিঙে জোকাৰি যোৱা কংগ্ৰেছ দলটোৰ শীৰ্ষ নেতৃত্বই এতিয়া দলটোত বিচাৰিছে সংস্কাৰ আৰু প্ৰস্তুত কৰিছে পুনৰ ৰাইজৰ মাজলৈ যোৱাৰ পৰিকল্পনা। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদকৰ নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হৈছে। প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ অধ্যক্ষতাত নিৰ্বাচনী সমিতি গঠন কৰা হৈছে। নৱেম্বৰত সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহকত ঘোষণা কৰা হ'ব নাম। শিৱসাগৰত অনুষ্ঠিত অসম সাহিত্য সভাৰ ষষ্ঠ পূৰ্ণাংগ কাৰ্যনিৰ্বাহকত সিদ্ধান্ত লোৱা হৈছে। সভাপতি কুলধৰ শইকীয়াৰ সভাপতিত্বত অনুষ্ঠিত কাৰ্যনিৰ্বাহকত গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। 2023ৰ পৰা 31 জানুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ নাৰায়ণপুৰত অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ অধিৱেশন। এই অধিৱেশনখন সফল কৰি তোলাৰ সিদ্ধান্ত লয় আজিৰ কাৰ্যনিৰ্বাহকত। আনহাতে একাংশ সদস্যই উত্থাপন কৰে সভাৰ বিত্তীয় কেলেংকাৰী প্ৰসংগ। ডিব্ৰুগড়ৰ আঞ্চলিক কাৰ্যালয়ৰ মেৰামতিৰ নামত ভুৱা একাউণ্ট খুলিছিল একাংশই। এই সন্দৰ্ভত সভাপতিয়ে অভিযোগ আৰু তথ্যসমূহ আঞ্চলিকৰ সম্পাদকক জমা দিবলৈ নিৰ্দেশ দিয়ে। কেইবাঘণ্টা জোৰা এই কাৰ্যনিৰ্বাহকত আমি বিভিন্ন বিষয় লৈ আলোচনা কৰিলোঁ। আমি যোৱা 3 মাহত কি ধৰণৰ কাম কাজ কৰিলোঁ আৰু ভৱিষ্যতে কেনেকুৱা কাম কৰিম সেইবিলাক কথা আমি প্ৰস্তাৱ আকাৰে ল'লোঁ। লগতে আমাৰ আগন্তুক নিৰ্বাচনত কি ধৰণৰ কেনেকৈ আগবাঢ়িব লাগিব সাংবিধানিক মতে সেই সম্পৰ্কটো আলোচিত হ'ল। কিছুমান সক্ৰিয় নিষ্ক্ৰিয় শাখা সম্পৰ্কতো আমাৰ বিভিন্ন ধৰণৰ পৰামৰ্শ আহিছে আৰু নাৰায়ণপুৰ অধিৱেশনৰ সম্পৰ্কত সুচাৰুৰূপে আলোচনা কৰা হৈছে যাতে সেই অধিৱেশনখন শাখাৰ বিভিন্ন শাখা জিলাবিলাকে লগ লাগি সুন্দৰকৈ পাতিব পাৰে। যিটো উদ্দেশ্যলৈ ইয়াত আহিছোঁ এই উদ্দেশ্য সাধন হৈছে আমাৰ জাতীয় জীৱনৰ এই অসম সাহিত্য সভা কেনেকৈ আমি ভৱিষ্যত নতুন প্ৰজন্মৰ কাৰণে সুন্দৰভাৱে পৰিচালিত কৰি ৰাখিব পাৰোঁ তাৰে এটা আখৰা হিচাপে আজি আমি এক বিশেষ আলোচনাত আমি ভাগ ল'বলৈ আহিছোঁ। চুপাৰ প্ৰাইম 18 অব্যাহত থাকিব এটা বাণিজ্যিক বিৰতিৰ পাছত।